আণ্ডাৰৱৰ্ল্ডত হেৰাই গৈছে হিৰো, আণ্ডাৰৱৰ্ল্ডত হেৰাই গৈছে জুবিন গাৰ্গ। আৰু জুবিন গাৰ্গক এটা অদ্ভুত জেগাত আমি বিচাৰি আহিছোঁ, এখন গাড়ী, আৰু সেই গাড়ীখনৰ ভিতৰত আণ্ডাৰৱৰ্ল্ড শুই আছে। এই ৰূপত এইজন শিল্পীক কেতিয়াও দেখা নাই, আৰু চিনেমাখনৰ যিটো কেৰেক্টাৰ, সেই কেৰেক্টাৰটোতেই সোমাই আছে জুবিন গাৰ্গ। আৰু জুবিন গাৰ্গৰ হাতত এটা সঁচাসঁচি বন্দুক, এটা সঁচা বন্দুক আৰু গুলিও আছে। গুলিয়া মাতিয়া পাঁচ অক্টোবৰ গুলিয়াই থাকিম, চাই থাকিব আণ্ডাৰৱৰ্ল্ড। আৰু বন্দুকটো সঁচাসঁচি বন্দুক, কিন্তু এইটো ইয়া মই সদায় সঁচা বস্তুত বিশ্বাস কৰোঁ, আৰু চিনেমাত আমি নকলি বন্দুক ইউজ কৰোঁ, এইটো বেলেগ কথা। খালি আণ্ডাৰৱৰ্ল্ড চাব, বেলেগ কথা নকওঁ। দুটা কেৰেক্টাৰ, এটা ভাল এটা বেয়া আপোনাৰ? নাই, তেনেকুৱা নহয়, মোৰ কেৰেক্টাৰটো বৰ ধুনীয়া, আৰু সেইকাৰণে আণ্ডাৰৱৰ্ল্ডৰ কাৰণে বেলেগ ধৰণে সোমাইছোঁ ইয়াত। আমি আণ্ডাৰৱৰ্ল্ড ধৰিছোঁ, কোনে ধৰি নিয়ে কোনো ঠিক নাইতো, পুলিচেই ধৰি নিনিয়ে, আৰ্মিয়ে ধৰি নিয়ে, আমি লুকাই আছোঁ। এইটো মেইনটো এইটো ৰাজেশ জেছপাল, সি ডাইৰেক্টৰ, সি মোক আণ্ডাৰৱৰ্ল্ডত ভৰাইছে। এজন আছে নাজিম, প্ৰডিউচাৰ, দেখাত বগা সাজ কিন্তু ভিতৰি বেলেগ, তেখেত আছে আমাৰ বিকি, মোৰ এজন নতুন বন্ধু, তেখেতে বাছখন বনাইছে, বাছখন বৰ ধুনীয়াকৈ বনাইছে, ভেণ্টিভেণ্ট নিচিনা, আৰু ইয়াত চব চিষ্টেম আছে, চব টিভি আছে, কিবা আছে, চব সেইকাৰণে বাছখন সোমাই আছোঁ। আণ্ডাৰৱৰ্ল্ডৰ বাছ, ইয়াছ, দিছ ইজ আণ্ডাৰৱৰ্ল্ড। আৰু এইখন গাড়ীত তেওঁ সোমাই আছে আৰু আমি বিচাৰি পালোঁ। কিন্তু এই চিনেমাখনত এটা বিশেষ দিশ আছে যে অসমৰ প্ৰথমগৰাকী ছুপাৰষ্টাৰ বিজুদাৰ এখন শেষ চিনেমা, আৰু সেইখন শেষ চিনেমাত জুবিন গাৰ্গে একেলগে অভিনয় কৰিছে। জুবিন গাৰ্গৰ মুখত বিজুদাৰ কথা সুধিম। শেষ চিনেমা ক'বলৈ খুব দুখ লাগে কথাষাৰ, কিন্তু বিজুদাৰ শেষ চিনেমা মোৰ আচলতে এইটো সুখো দুখো, দুটা বস্তু। মই সদায় বিজুদাৰ লগত চিনেমা কৰিবলৈ বিচাৰিছিলোঁ, কাৰণ মই প্ৰথম মানে বহুত এক্টৰ দেখিছোঁ, প্ৰথম আণ্ডাৰ এক্টিং কৰা মানুহ দেখিছোঁ বিজুদা, যে একদম আণ্ডাৰ এক্টিং কৰে। আণ্ডাৰ এক্টিঙো বহুত টান, কিন্তু দেই অভাৰ এক্টিং কৰিলে বৰ ইজি, সৌ হেৰি কৰোঁ সেইবিলাক বৰ ইজি, কিন্তু ঘৰত যেনেকৈ কথা পাতোঁ তেনেকৈ কেমেৰা সন্মুখত কথা পাতিবলৈ বৰ দিগদাৰ। সেইটো বিজুদা একদম মাহিৰ আছিলে, একদম ৰজা, মই সৰুৰ পৰা দেখি আহিছোঁ সেইটো। আৰু মোৰ সদায় ইচ্ছা আছিলে যে বিজুদাৰ লগত এখন হ'লেও চিনেমা কৰিম, আৰু লাষ্টত গৈ তেওঁ লাষ্ট চিনেমাখন পালোঁ। সেইটো অকণমান মানে দুখটো লাগে আৰু, উপায় নাই, কিন্তু মই সৌভাগ্যৱান বুলি ভাবোঁ যে বিজুদাৰ লগত মই লাষ্ট চিনেমাখন কৰিলোঁ আণ্ডাৰৱৰ্ল্ড। আৰু মোৰ ককা চৰিত্ৰ কৰিছে, ফালি দিছে চিনেমাখন, চাব তেতিয়া গম পাব। শেষ কৰিব নোৱাৰিলে বোলে এটা শ্বট নে দুটা শ্বট থাকি গ'ল? এই সেইটো ইমান মানে ইমান ইম্পৰ্টেণ্ট নহয়, সেইটো চলাই দিয়া হ'ল, সেইটো সেইটো উপায় নাই আৰু। মানুহজন মৰি গ'লে কি কৰিম, মানুহজনটো ঘূৰাই মানে আনিব নোৱাৰোঁ। ইভেন বিজুদাৰ ভইচটো
বিজুত আভাসটো সবাই চিনি পায়, সেইটোত আমি রেপ্লিকা করব নোৱাৰোঁ। পাছত দেবজিৎ মজুমদারে করলে কিন্তু বড় ধুনিয়াকে করেছে, সেটা মানে সেইদিনা চাই পেলা গম পালো ওয়াও, যে সেইবিলাকেও পারি। কিন্তু কথাটো হল বিজুদা সদায় বিজুদা, এভারগ্রিন অ্যাক্টর, আমার আমার সিলভার স্ক্রিনের অসমিয়া আটাইতকৈ ডাঙর সুপারস্টার বিজুদা। কিন্তু সেখানে বিজুদাক চাবলে আহিব লাস্ট সিনেমাত আন্ডারওয়ার্ল্ড। আর মুম্বাই ফিল্ম স্টার সকল বিজুদা খুব ভাল আসলে, বহুত বহুতের ভাল, বিজুদাক চিনি পায়। আর বিজুদাহন মানে তেতিয়া সেই সময় নগলে, বিজুদা যদি বোম্বেত থাকিলে হেতেন, এতিয়া বহুত লড়া ছোৱালী গৈছে সেইটো বেলেগ কথা। এতিয়া ছিক্সটিজত ছেভেন্টিজত বিজুদাহন মানে কি কারণ নাজানো, তেতিয়া আসলেও তাত। কিন্তু আজি মই এইমাত্র বৌর লগত কথা পাতিছো, মিথুন চকর বোলে বিরাট ভাল আছিলে, তেওঁ থাকিব পাৰিলেন, ইচ্ছা নকৰিলে আৰু ঘূৰি আহিলে। আৰু তেতিয়া আচলতে সেই বস্তুটো নাছিলে, মানে কি অসমৰ পৰা গৈ তাত থাকি আকৌ ষ্ট্ৰাগল কৰোঁ, ইয়াত চিনেমা পাই আছে, ইয়াত কৰি আছে কাম, যাব নিবিচাৰে। মোৰো সেইটো হয় কেতিয়াবা, মইতো 15 বছৰ থাকিলোঁ বোম্বেত, বোৰ হৈ গ'লোঁ, গুচি আহিলোঁ, আকৌ যাম কিন্তু, আকৌ এটা ইনিংছ খেলিম তাত। এতিয়া মই চিনেমা ইণ্ডাষ্ট্ৰিৰ কাৰণে লাগি আছোঁ, চিনেমা 25 বছৰ গানক দিলোঁ, নেক্সট 25 বছৰ চিনেমাক দিম। আৰু এই চিনেমা বিপ্লৱত মই বিপ্লৱ বুলি কওঁ, চিনেমা বিপ্লৱ আমি ষ্টাৰ্ট কৰিছোঁ। মিছন চেনাই হৈছে, ভিলেজ ৰকষ্টাৰ হৈছে, ভাল ভাল চিনেমা হৈছে। মই সেইদিনা চালোঁ 3 স্মকিং বেৰেলছ, মোৰ খুব ভাল লাগিলে। প্ৰথম ষ্টৰিটো মোৰ বেয়া লাগিছে, কিন্তু ছেকেণ্ড আৰু থাৰ্ড ষ্টৰিটো খুব ভাল লাগিলে। মই ইয়াৰ পৰা অভিনন্দন জনাইছোঁ আমাৰ আণ্ডাৰৱৰ্ল্ডৰ সকলো টীমৰ পৰা, 3 স্মকিং বেৰেলছকো মই অভিনন্দন জনাইছোঁ, ভিলেজ ৰকষ্টাৰটো জনাইছোঁ, মই যোৱাকালি চাইছোঁ, খুব ভাল লাগিল, ইটছ এ চিম্পলি বিউটিফুল ফিল্ম। আণ্ডাৰৱৰ্ল্ডত প্ৰায়ভাগ কেৰেক্টাৰে নিগেটিভ কেৰেক্টাৰ, কেতিয়াবা পজিটিভ হ'বলৈ নিগেটিভ হ'ব লাগে নহয়, গোটেই ষ্টৰিটো সেইটো। কাৰণ মই পজিটিভ এটা কেৰেক্টাৰ, কিন্তু দৰকাৰ যেতিয়া দৰকাৰ হয় মই নিগেটিভ হৈছোঁ। ইভেন মোৰ কাঞ্চনজংঘা সেইটো একদম পজিটিভ এটা মানুহ, ই হঠাৎ যেতিয়া খং উঠে, যেতিয়া উপায় নাই, ই নিগেটিভ হৈ যায়। পজিটিভ নেগেটিভটো একেটা বস্তু, আর দুইটা মিলিয়ে ফটোগ্রাফন হয় না, পজিটিভ নেগেটিভ দুইটা মিলিয়ে ফটোগ্রাফ হয়। কিন্তু অকল নেগেটিভ লো পেলে নেগেটিভ হব, অকল পজিটিভ ললে পজিটিভ হব, দুইটা মিলিয়ে ফটোগ্রাফ হয়। রিয়েলিটি আপনি যেহেতু লুকাই আছে এটা আন্ডারওয়ার্ল্ড, শেষ প্রশ্নটা করেছো, রাজা ফিল্মসের কথা কোকসেন। রাগা, রাগা ফিল্ম ভি স্টার্টেড উইথ, আমার পহলি ফিল্ম থি দাদা কে সাথ হি থি, গানে কি আনে আপ সবনে দেখি হোগি। তো রাগা ফিল্ম তো ইয়ে সেকেন্ড ফিল্ম হাম বানা রহে হ্যায়, ইসমে এসজে স্টুডিওজ এন্ড এন্টারটেইনমেন্ট লিমিটেড অলং উইথ রাগা ফিল্ম, আমার সেকেন্ড ফিল্ম হ্যায় দ্য আন্ডারওয়ার্ল্ড। তো ইয়ে ভি দাদা কে সাথ হি হ্যায়, জুবিন্দা হ্যায় ইসমে, অপার্ট ফ্রম জুবিন্দা বিজুদা হ্যায়, নিপন দা হ্যায়, দিনেশ দা হ্যায়, উৎপল হ্যায়, উৎপল দাস, পরিণীতা, কিঙ্কিনি, বারুল দা, পবিত্র দা, তো কাফি লোক হ্যায় ইসমে মতলব। আর ইসি শুটিং বোম্বে মে হুই হ্যায়, গুয়াহাটি মে ভি হুই হ্যায়, বিজুদা কি লাস্ট ফিল্ম হ্যায়, তো হাম সব কি তরফ সে ট্রিবিউট হ্যায় বিজুদা কো, কে সব আইয়ে ইয়ে ফিল্ম দেখিয়ে। বস মে আর কে সকতে, বহুত অচ্ছে, বহুত প্যার সে, বহুত মেহনত সে ফিল্ম বনাই হ্যায়। নাজিম ভাই দ্য প্রোডিউসার মেরে সাথ হ্যায়, উনহোনে মতলব কোই ভি মতলব এসা মতলব হি ডিডন্ট লিভ এনি স্টোন আনটার্নড টু সি দ্যাট এ ফিল্ম অচ্ছি বন জায়ে আর বহুত প্যার সে দো দিন কে বাদ রিলিজ হো জায়ে। सेम एक रिस्पॉन्सिबिलिटी था कि इतने सारा, इतना अच्छा स्टारकास्ट है, जुबिंदा ने इतना अच्छा काम किया है, निपुंदा है,
जुदा है हमारे मूवी के अंदर, तो हमारे को भी मूवी एक इतनी एक ऐसी क्वालिटी की मूवी बनानी थी जिसके अंदर सब लोग आके देखे तो उनको लगे कि यार इतने बड़े पर्दे पे इतने बड़े बड़े स्टार आए हैं, तो उन लोग के साथ में अपने वी आर ऑल्सो डूइंग जस्टिस टू द कैलिबर. सो वी डिडंट सो ड्यूरिंग मेकिंग ऑफ द फिल्म ऑल्सो वी हैव मेड श्योर दैट वी क्रिएट द सेट्स ऑन विच द मूवी हैज़ बीन मेड और द लाइटिंग द क्रिएटिविटी वॉज नॉट मार्ड एट ऑल. एवरी सब कुछ एकदम परफेक्ट होना चाहिए. उसके बाद में पोस्ट प्रोडक्शन के अंदर भी हमने इतना ही मेहनत किया है उसके अंदर. द वी एफ एक्स द क्वालिटी ऑफ द वी एफ एक्स द साउंड द बी जी एम एवरीथिंग इज एकदम अप टू यू नो अप टू द मार्क विद एनी अदर बॉलीवुड मूवी और हॉलीवुड मूवी वुड बी मेड ऑन दैट काइंड ऑफ लेवल. हम लोग ने ट्राई किया उसको रिक्रिएट करने के लिए एंड एवरीबडी हैज़ गिवन अ लॉट ऑफ देयर सेक्रीफाइसेज यू नो. सब लोग ने बॉम्बे में आके एवरीबडी वॉज हैज़ स्पेंड अ लॉट ऑफ टाइम इन बॉम्बे और हम लोग ने वी हैव टेकन शॉर्ट्स ओवर शॉर्ट्स फॉर सो मेनी कितने सारे एक्टर्स लोग के साथ में एंड यू नो देव ऑल्सो गिवन देयर टाइम एंड एफर्ट इन टू दिस मूवी. सो ओवरऑल इट वॉज सच इट वॉज एन एब्सोल्यूट टीम एफर्ट यू नो लेड बाय जुबिंदा एंड बिजुदा वेरी वेरी वेल. सो तो इफ इट्स अ शिप देन राजेश वॉज द कैप्टन एंड दे वर द फर्स्ट मेट्स टू डू दिस नाउ विदाउट दिस दिस वुड हैव नेवर बीन पॉसिबल. मोर जन्म खमला से मार जो इत मार मार इत मार जो तमार विजुदा संलाप आज मैं भल पाँच कम जे बिरयानी सागरी बनाए बाघर नए बाघर मांस बिरयानी नमाने तो छल बना और विजुदा चाहिए आब सबे विजुदा लास्ट सिनेमा नहीं विजुदा का लास्ट सिनेमा है अग्रीड क्योंकि हम ट्रिब्यूट दे रहे हैं. पर विजुदा और निपोन अपना जुबिंदा का ये फर्स्ट टाइम दे आर कमिंग टुगेदर ये भी एक मतलब ट्रीट होगी लोगों की जुबिंदा और विजुदा साथ में देखें दैट इज माय सेटिस्फैक्शन लाइक सेटिस्फैक्शन उनका मतलब उनका भी एक ड्रीम था उनके साथ आने के लिए तो इट इज माय ड्रीम लाइक वर्किंग विद हिम. सब स्टार बोली कह जे स्टार मैं सदा कह आई एम नॉट द स्टार आई एम द मून. स्टार ढेर थके मून एटा थके तो ही मन गले ओलाय मन गले नाकी हो जाए हठात आम स्टुडिओर मजर एक मून नाइकिया हो गए और आम आंडारवर्ल्ड आज ये जेगत विचार पाई आम पुनः मूल स्टुडिओ जा आविष्कार करूँ एक मुहूर्त पुनः आम मूल स्टुडिओ गई मैं निजे गई इतना खाली मैं आको सोम आको आंडारवर्ल्ड गुस जा आंडारवर्ल्ड आको जा जुबिन गार्ग गए जुबिन गार्ग शुभ एक गाड़ी और क्या विचारी नपाय फुटा निदी सचा बंदूक इट्स लोडेड